নমস্কাৰ, আশা কৰোঁ সকলোৱে ভালে আছে। আজি এটা খুব ইম্পৰ্টেণ্ট টপিক লৈ আপোনাৰ ওচৰত আহিছোঁ, আৰু যিখিনি হয়তো মোৰ লক্ষ্য আজি আপোনালোকৰ আগত মই ক'ম, সেইখিনি হয়তো বহুত ক্ষেত্ৰত আপুনি আৰু বহু সময়ত আপুনি হয়তো নিজৰ শৰীৰত আপোনালোকে এইটো অনুভৱ কৰিছে। আজি এটা মই এনেকুৱা এটা ৰোগৰ নাম আচলতে বিষয়ে আমি আলোচনা কৰিম, যিটোৰ কাৰণে হয়তো বহুত ক্ষেত্ৰত তেওঁলোকে একচুৱেলি কি হৈ আছে তেওঁলোকে গম নাপায়। তেওঁলোকে বহুত ডক্টৰৰ তাতে তেওঁলোকে যায়, তেওঁ বিভিন্ন ধৰণে চিকিৎসা কৰে। কিছুমানে হাৰ্টৰ বেমাৰ বুলি চিকিৎসা কৰি থাকে, কিছুমানে স্নায়ু ৰোগ বুলি, নাৰ্ভৰ বেমাৰ বুলি চিকিৎসা কৰি থাকে, কিছুমানে গেছৰ বেমাৰ বুলি চিকিৎসা কৰি থাকে, কিন্তু ক'তো তেওঁলোকে ভালকৈ সুফল নাপায়। তেওঁলোকে বিভিন্ন ধৰণৰ পৰীক্ষা কৰে, তেওঁলোকে হয়তো হাৰ্টৰ কাৰণে ECG, X-ray, ইকোকাৰ্ডিঅ'গ্ৰাফি, বিভিন্ন ধৰণৰ ব্লাড টেষ্ট তেওঁলোকে কৰে, থাইৰয়ড, চুগাৰ, কলেষ্ট্ৰল বুলি তেওঁলোকে পৰীক্ষা কৰে, তেওঁলোকে ব্ৰেইনৰ MRI, CT scan বহুত ধৰণৰ এনেকুৱা পৰীক্ষা কৰে, কিন্তু চব পৰীক্ষাৰে তেওঁলোকৰ নৰ্মেল আহে। ডক্টৰে শেষত কয় যে আপোনাৰ একো ধৰণৰ বেমাৰ নাই, আপোনালোকৰ এইটো মনৰ ভাৱ হয়। আজি আমি পেনিক এটেকৰ ওপৰত কথা পাতিম, বহুত ইম্পৰ্টেণ্ট, কাৰণ এইটো ক্ষেত্ৰত আমি এইকাৰণে এইটো জনাটো উচিত। আজি ভিডিঅ'টো যদি আপোনালোকে ভালদৰে চায়, সেইসকল লোকে এটলিষ্ট গম পাব যে হয়, ইমান চিন্তা কৰিবলগা কথা একো নাই, এই বেমাৰটো মোৰ মাজে মাজে হয়, ডক্টৰেও কৈছে যে মই চিন্তা কৰিব নালাগে। তো এট দেট মোমেণ্ট যেতিয়া বস্তুটো হ'ব, আপুনি নিজক তেতিয়া বুজাব পাৰিব যে হয় এইটো এনেকুৱা লক্ষণবিলাক হয় যিটো আমি দেখিলোঁ বা যিটো ভিডিঅ'ত শুনিলোঁ বা অলৰেডি যিটো আপোনাৰ ডক্টৰে আপোনাক বুজাইছে এইটো আপোনাৰ ক্ষেত্ৰতো হৈ আছে আৰু এইটো একেবাৰে চিন্তা কৰিবলগা বেমাৰ নহয়। বহুতে বেমাৰটোক লৈ চিন্তা এইকাৰণে কৰে যে এইটো কেতিয়াবা হঠাৎ আহি যায়, কোনো ধৰণৰ ৱাৰ্নিং নিদিয়াকৈ আহি যায়। মানুহজন হঠাৎ ভালে থাকে, হয়তো পুৱা ভালে থাকে, তেওঁ একো নাই, নৰ্মেল খোৱা বোৱা কৰে, নৰ্মেলি তেওঁ চলি থাকে, হঠাৎ কোনদিনা আৰু কোন মুহূৰ্তত এই বেমাৰটো আহি যায় তেওঁলোকে গম নাপায়। হয়, পেনিক এটাক খুব ইম্পৰ্টেণ্ট আমি জানিব লাগে। মই ডক্টৰ সন্দীপন শৰ্মা আৰু আজি আমি এই টপিকটোৰ ওপৰত অকণমান কথা পাতিম আৰু আমি কেনেদৰে এইটোক ইয়াক আমি প্ৰিভেণ্ট কৰিব পাৰোঁ বা বাধা দিব পাৰোঁ, বা আমি কেনেকুৱা ধৰণৰ আমি ডক্টৰৰ সহায় লোৱা উচিত যাতে ইয়াৰ পৰা আমি হাত সাৰি থাকিব পাৰোঁ, এইটো আমি আলোচনা কৰিম। আৰু যদি ভিডিঅ'টো ভাল পায় প্লিজ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব। এতিয়া চাওক, পেনিক এটাক হয়তো নামটো শুনাৰ লগে লগে আপোনালোকে ধৰিব পৰা নাই, কিন্তু যদি যিখিনি লক্ষণৰ কথা মই আপোনালোকৰ আগত ক'ম, সেইখিনি কোৱাৰ লগে লগে আপোনালোকে গম পাব যে অঁ, এনেকুৱা দেখোন কিছুমান বস্তু আপোনাৰ ক্ষেত্ৰতো হৈ আছে। চাওক, পেনিক এটাক এনেকুৱা এটা বস্তু, ছাডেনলি আপোনাৰ হয়তো শৰীৰটো বেয়া লাগি আহিব, হয়তো বুকুখন ধপধপাব, হয়তো আপোনাৰ উশাহটো খৰ হৈ যাব, চুটি হৈ যাব, আপোনাৰ দীঘল দীঘলকৈ উশাহটো টানিব লাগিব, গা মূৰবিলাক গৰম লাগি আহিব, মূৰটো বেয়া লাগি আহিব, মূৰটো ঘূৰাব, আপোনাৰ হাত ভৰিবিলাক চেঁচা হৈ আহিব, হাত ভৰি চেঁচা হ'ব, লগতে হাতৰ তোলাবিলাক হয়তো ঘামিব, হাত ভৰিবিলাক জিন জিন হয়তো টানাটানি কৰিব, তো এনেকুৱা ধৰণৰ কিছুমান বুকুখন হেঁচা মাৰি ধৰিব, আপুনি বুজি নাপাব একচুৱেলি আপোনাৰ গেছৰে প্ৰব্লেম হৈছে যে মোৰ ঊৰ্ধমুখী গেছে হ'ল যিটোৰ কাৰণে বুকুখন বেয়া লাগিল, নে বুকুখন ধপধপালে, বুকুৰ বিষ হ'লে, নে মোৰ হাৰ্টৰে বেমাৰ হ'ল, নে হাত ভৰি মোৰ টানাটানি মোৰ জিন জিন কৰিছে, মোৰ নাৰ্ভৰ বেমাৰ হ'ল, নে মূৰটো বেয়া লাগিছে, নে মূৰৰ ভিতৰত কিবা হ'ল, একচুৱেলি এইটো পেনিক এটাক, এটা এনেকুৱা বেমাৰ য'ত আপোনালোকে বিভিন্ন ধৰণৰ পৰীক্ষা কৰে, য'ত চব মানে সকলো একচুৱেলি ৰিপৰ্ট নৰ্মেল আহে, এইটো খুব দৰকাৰী। তো আপোনাৰ লক্ষণখিনি আপোনালোকে গম পালে, আৰু এনেকুৱা কেতিয়াবা এনেকুৱা হয় যে মাইল্ড চিম্পটমছ হয়, বেছি পেচেণ্টে অসুবিধা নাপায়, নিজে নিজে হয়তো কিছু সময়ৰ পিছত ভাল হৈ যায়, কিন্তু কেতিয়াবা ইমান বেছি হৈ যায় যে পেচেণ্টে এনেকুৱা ভাবে যে মই এটা হয়তো মই মৰি যাম, মোক সোনকালে ডক্টৰৰ তাতে নিয়া, মোৰ উশাহ পোৱা নাই, মোক অক্সিজেন দিয়া, মই নোৱাৰিম, মানে মোৰ হয়তো হাৰ্ট এটেক হৈ যাব, নিজে ভাবিব যে যেন তেখেতৰ হাৰ্ট এটেক হৈ যাব, তেওঁৰ হাৰ্টত যেন তেওঁ উশাহটো নাপায়, হয়তো তেওঁ ঢুকাই যাব, এনেকুৱা ধৰণৰ ছিভিয়াৰ ছিটুৱেশ্যনলৈকেও বেমাৰটো যোৱা দেখা যায়। পেচেণ্টটো আহে ডক্টৰৰ ওচৰত, আহে ডক্টৰে গোটেইখিনি চাই, ECG কৰে, পেচেণ্টৰ গোটেই ব্লাড টেষ্ট কৰে, হয়তো পেচেণ্টক অক্সিজেন দিয়া হয়, কিন্তু পিছত মানে পেচেণ্ট আল্টিমেটলি একো ধৰণৰ বেমাৰে পেচেণ্টৰ ধৰা নপৰে। এইটো আচলতে এটা ক'ব গ'লে মানসিক ৰোগ, আৰু এই এনেকুৱা ক্ষেত্ৰত আমি আচলতে এজন চাইকিয়াট্ৰিষ্ট অৰ্থাৎ মানসিক ৰোগ বিশেষজ্ঞৰ সহায় ল'ব লাগে। তো চাওক, এতিয়া কথাটো হ'ল আমি কেনেকৈ এনেকুৱা ছিটুৱেশ্যনতে যেতিয়া হ'ব আমি কেনেকৈ সেই বস্তুটো টেকেল কৰিম, খুব ইম্পৰ্টেণ্ট, সেইখিনি সময়ত আমি কি কৰিম আমি যাতে এইটোক আমি অকণমান সময় নিজক আমি স্থিৰ বা আমি সুস্থিৰ কৰিব পাৰিম। বা বেছিকেলি আমি ক'ব বিচাৰিছোঁ যে যিসকল লোকে এনেকুৱা ৰোগত ভুগি আছে তেওঁলোকে কেনেদৰে এই পেনিক এটাকটো এনেকুৱা এটা বস্তু যেন একদম হাৰ্ট, সেইকাৰণে এটাক বুলি কয়, মানে হাৰ্ট এটাকৰ দৰে, মানে লক্ষণবিলাক একদম হাৰ্ট এটাকৰ দৰে হয়, বা মানে খুবেই যাৰ হয় কোৱা হয় যে পেনিক এটাক কেনেকুৱানো লাগে, সেইটো কোনো কিতাপত বা কোনো ডক্টৰে হয়তো বুজাব নোৱাৰিব ইমান ভালকৈ, যাৰ হৈছে সেইজন মানুহে বুজাব পাৰিব, যিটোৰ কোনো ধৰণৰ একচুৱেলি যাৰ হৈছে সি কেনেধৰণে এক্সপ্লেনেশ্যন কৰিব সিহে তেখেতে সেই কথাটো জানিব। তথাপি আপোনাক মই যিখিনি লক্ষণ কৰোঁ আপোনালোকে এটা আইডিয়া, এটা এটা নিশ্চয় এটা ধাৰণা আপোনালোকে কৰিব পাৰিছে। এতিয়া শুনক আমি কিদৰে পেনিক এটাক বা এই যিটো ৰোগটো, আচলতে ৰোগটো একেবাৰে সাধাৰণ
আমি কিন্তু ইয়াৰ যিটো লক্ষণবোৰ খুব আচলতে কষ্টদায়ক, আমি কেনেকৈ ইয়াক বাধা দিব পাৰোঁ। চ' পেনিক এটাক যেতিয়া হয়, আমি প্ৰথম পেনিক এটাক সেইসকল লোকৰ হয় যাৰ অলৰেডি হয়তো তেওঁলোকৰ এংজাইটি বা ডিপ্ৰেশ্যন থাকে, তেওঁলোকৰ হয়তো মানসিক বিষাদ, মানে হয়তো বিষাদগ্ৰস্ততা থাকে, বিভিন্ন ধৰণৰ মানসিক চাপ থাকে, বা ছাডেন হয়তো তেওঁলোকৰ দেখা গৈছে অলপতে হয়তো তেওঁলোকৰ কিবা এটা এক্সামিনেশ্যন এটা আহি আছে, হয়তো ইণ্টাৰভিউ এটা আহি আছে, হয়তো অলপতে কিবা এটা লাইফৰ ডাঙৰ ইভেণ্ট এটা হ'ব গৈ আছে, বা বহুত ডাঙৰ লছ এটা, হয়তো ইকনমিক লছ বা ব্যৱসায়ত কিবা এটা লছ হ'ল, বা ঘৰৰ খুব ইম্পৰ্টেণ্ট হয়তো খুব মৰমৰ ব্যক্তি এজন ঢুকাল, বা হয়তো কিবা ৰিলেশ্যনশ্বিপ তেওঁলোকৰ কিবা প্ৰব্লেম হ'ল, হয়তো তেওঁলোকৰ বিভিন্ন ধৰণৰ মানে এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰেছ ফেক্টৰ কিছুমান থাকিব পাৰে। নেক্সট কথাটো হ'ল কি, সেই মুহূৰ্তত যেতিয়া হয় চবতকৈ ইম্পৰ্টেণ্ট কথা যে উশাহটো খুব খৰখৰ হৈ যায়, আমি চেষ্টা কৰিব লাগে যে আমি ডিপ ব্ৰিথিং টেকনিক্স বুলি কয় যে আমি গভীৰ গভীৰকৈ কেইটামান উশাহ ল'ব চেষ্টা কৰিব লাগে। যেতিয়া এইটো হ'ব আপুনি ট্ৰাই কৰিব লাগে যে এনেকৈ যে আমি উশাহটো ল'ম, আমি ধৰিম, লাহে লাহে এৰি দিম। আমি এক দুই তিনি চাৰি বুলি কৈ পেলাই উশাহটো ল'ম, ধৰিম দুই ছেকেণ্ডৰ কাৰণে, আকৌ আমি লাহেকৈ এৰি দিম। তো তেনেকুৱা এইটো ডিপ ব্ৰিডিং টেকনিক বুলি কয়, বহুতখিনি বস্তু আপুনি ৰিলেক্স ফিল কৰিব এইটো বস্তু হোৱাৰ পিছত। তাৰপিছত হয় আমি নিজক এইটো বস্তু কনভিন্স কৰাব পাৰিব লাগিব সেইখিনি মুহূৰ্তত যে মোক ডক্টৰে অলৰেডি কৈ দিছে, লগা হ'লে আপুনি এখন কাগজত লিখি ল'ব যে ডক্টৰে কৈছে যে মোৰ একো বেমাৰ নাই, তেনেকুৱা কাগজখন অলৰেডি আপোনাৰ আগত থাকিব লাগিব। তেতিয়া সেই চিটুৱেশ্যনটোত, কাৰণ সেই চিটুৱেশ্যনত আমি একো বস্তু আপুনি ব্ৰেইনেৰে ঢুকি নাপায়, ইমানখিনি বেয়া লাগে, হয়তো সেই কাগজখন দেখিলে অঁ মোক ডক্টৰে কৈছিল যে এইটো ইমান ডাঙৰ প্ৰব্লেম নহয়, এইটো হ'ব পাৰে, আৰু এইটো অট'মেটিকেলি অলপ টাইম পিছত ভাল হৈ যাব। তো জেনেৰেলি 5-10 মিনিট থাকে, তাৰপিছত নিজে নিজে ভাল হৈ যায়। তো নিজক সেই কনভিন্সটো কৰাব পাৰিবলৈ সেইখিনি সময়ত, নহ'লে আল্টিমেটলি এগেইন সেইটো কথাই হ'ব, পেনিক এটাকটো আহিব, আপুনি আকৌ ডক্টৰৰ ওচৰত যাব লাগিব, ডক্টৰে আকৌ পৰীক্ষা কৰাব, আকৌ অক্সিজেন দিব, আকৌ শেষত ক'ব যে একো বেমাৰ নাই, আপুনি এইটো ঔষধটো খাই থাকক। তো তেনেকুৱা, তো এইটো বস্তু নিজক কনভিন্স কৰাব পাৰিব লাগিব, নিজক সেই বস্তুটো সেইখিনি মনত পেলোৱাৰ চেষ্টা কৰিব লাগিব, এটা অভ্যাস কৰিব লাগিব যে য়েছ মোৰ একো নাই, মই ভাল হৈ যাব, একো টেনশ্যন ল'ব নালাগে, এইটো এটা খন্তেকীয়া সময়, এইটো ভাল হৈ যাব। অ'কে, এতিয়া কথাটো হ'ল তাৰপিছত কি কৰিব। নেক্সট আৰু এটা টেকনিক আছে কি, আমি চকুটো মুজি থাকিব পাৰে, যেতিয়া চকুটো মুজি আপুনি নিজক ৰিলেক্স ফিল কৰাব লাগে খুব বেছি, মানে ঘৰৰ মানুহবিলাক, আৰু ঘৰৰ মানুহবিলাকৰ এটা দায়িত্ব আছে যেতিয়া পেনিক এটাক হ'ব, যেতিয়া নিজৰ ল'ৰা বা ছোৱালীক দেখিব, জেনেৰেলি এই বেমাৰটো মানে কম বয়সীয়া ল'ৰা ছোৱালীৰ পৰা আৰম্ভ হয়, আচলতে 15-16 বছৰৰ পৰা আৰম্ভ হয়। তো তেওঁলোকে ভাবে যে মোৰ ল'ৰা বা ছোৱালীটোৰ কিবা এটা হৈ গ'ল, কি হ'ল, হঠাৎ হাৰ্টৰ কিবা হ'ল নেকি, বুকৰ কিবা হ'ল নেকি, তো তেওঁলোকে বহুত পেনিক, তেওঁলোকৰ বেছি টেনশ্যন হৈ যায়, তেওঁলোকে হাহাকাৰ কৰা আৰম্ভ কৰে, তেনেকুৱা কৰিলে আকৌ পেচেণ্টটো বেছি ভয়, মানে ভয় খায়। তো সেইখিনি ৰিএছিয়'ৰ কৰিব পাৰিব লাগিব নিজৰ, আপুনি সেইকাৰণে ডক্টৰজনৰ এইটো দায়িত্ব হয় যে পেচেণ্টৰ এটেণ্ডেণ্টকো হয়তো বুজাব লাগিব যে এনেকুৱা হ'ব, মাজে মাজে হ'ব পাৰে, আপোনালোকে চিন্তা নকৰিব, আপুনি ৰিলেক্স কৰাব, বুজাব তাক বা ল'ৰাটো বা ছোৱালীজনে যোনক বুজাব যে একো নহয়, তো ভাল হৈ যাব, দৰকাৰ হ'লে আমি ডক্টৰৰ তাতে লৈ যাম। কিন্তু আপোনালোকেও যদি পেনিক কৰা আৰম্ভ কৰে, মানে আপোনালোক মানে যিখিনি মানুহ চাৰাউণ্ডিংছত থাকে, যিখিনি মানুহ কাষত থাকে, যিখিনি অনবৰত তেওঁক পায়, তেওঁলোকে যদি পেনিক কৰা আৰম্ভ কৰে তেতিয়া চিটুৱেশ্যন আচলতে বেছি বেয়াৰ পিনে যায়। তো চকুটো মুজিব লাগে আৰু যিমান পাৰি ৰুমটো একদম এটা কোল্ড এনভাইৰনমেণ্ট, বেছি শব্দ চব্দ নোহোৱা ৰুমত একচুৱেলি সোমাই থ'ব লাগে যে ৰিলেক্স হৈ থাকক, আৰু কাষৰ মানুহবিলাক বেছি হৈ চৈ হাহাকাৰ কৰাৰ কোনো দৰকাৰ নাই, বহুতে তেল পানী মূৰত দি হাহাকাৰ লগাই দিয়ে। আচ্ছা, তাৰপিছত নেক্সট কথাটো হ'ল যে এটা বস্তুত ফোকাছ কৰিব চেষ্টা কৰিব লাগে, যে মই এটা বস্তু ভাবি পেলাই যে মই এটা বস্তু দেখিছোঁ যে এইখিনি বস্তুৰ ওপৰত মই, হয়তো ৰুমত কিবা এটা বস্তু আছে, সেই বস্তুটোৰ ওপৰত এক ধ্যানে ফোকাছ কৰিব। লাহে লাহে কি হ'ব, যেতিয়া মাইণ্ডটো বা ব্ৰেইনটো এটা বস্তুত ফোকাছ হ'ব, সি পাহৰি যাব, খুব দৰকাৰী এইটো কথা। তো ফোকাছ অন আ ছিংগল থিং, এইটো খুব দৰকাৰী। তাৰ বাহিৰে পেনিক এটাক যিসকল লোকৰ আছে তেওঁলোকে ৰেগুলাৰ আচলতে বেচিছত য়োগা বা মেডিটেশ্যন, ধ্যান এইবিলাক কৰা উচিত, আৰু এক্সাৰচাইজ কৰা উচিত, ফিজিকেল এক্টিভিটি খুব কৰা উচিত, মানে এক্সাৰচাইজ যিকোনো ধৰণৰ, তেওঁলোকে ব্যায়াম কৰিব পাৰে, তেওঁলোকে জিম যাব পাৰে, তেওঁলোকে কিবা খেলা ধূলা কৰিব পাৰে, তেতিয়া কি হ'ব, একচুৱেলি দেখা গৈছে যে যেতিয়া আমি যিকোনো ধৰণৰ এক্সাৰচাইজ বা আমি ফিজিকেল এক্টিভিটি বা ব্যায়াম কৰোঁ, তেতিয়া আমাৰ শৰীৰৰ কিছুমান ভাল ধৰণৰ হৰম'ন কিছুমান বাঢ়ে, যি আমাক হয়তো বাধা দিব এনেকুৱা পেনিক এটেকৰ পৰা। তো খুব ইম্পৰ্টেণ্ট। তাৰ বাহিৰে এতিয়া যদি গোটেইখিনি কৰাৰ পিছতো যদি আপোনাৰ হৈ থাকে, আপুনি ডক্টৰৰ তাতে যাব, যোৱাৰ পিছত ডক্টৰে হয়তো আপোনাক এণ্টি ডিপ্ৰেশ্যনছ কিছুমান দিব, আৰু হয়তো কেতিয়াবা টোপনিৰ পিলো বা এংজিঅ'লাইটিক, অকণমান যাতে ব্ৰেইনটো ঠাণ্ডা হৈ থাকে, অকণমান যাতে আমাৰ এংজাইটি কমি থাকে, তো সেনেকুৱা মেডিচিন আপোনাক দিব পাৰে কেইদিনমান খাবৰ কাৰণে। তো আপোনালোকে এনেকুৱা চিটুৱেশ্যনত নিশ্চয় আপোনালোকে ডক্টৰৰ পৰামৰ্শ লওক, কাৰণ পেনিক এটাকৰ বহুত লক্ষণ বিভিন্ন বেমাৰৰ লগত
অলমোষ্ট মিলি থাকে, হাৰ্টৰ বেমাৰ হওক বা ব্ৰেইনৰ বেমাৰ হওক, আমি এনেকুৱা লক্ষণ হ'লে আমি এইটো ইগন'ৰ কৰাটো উচিত নহয়। হয় আমি বস্তুটো বেছি আমি চিনচিয়াৰ হ'ব লাগে, কিন্তু আমি চিৰিয়াছ হ'ব নালাগে। তো আমি বেমাৰটোক আমি ইগন'ৰ নকৰোঁ, কিন্তু আমি তাক লৈ একদম হাবাথুৰি নাখাওঁ। আমি এনেকুৱা চিম্পটম হ'লে আমি ডক্টৰৰ ওচৰত যাম, আমি পৰীক্ষা কৰিম। যদি ডক্টৰে কিবা বেলেগ বেমাৰ পালে ঠিক আছে, যে বোলে কলেষ্ট্ৰল পাইছে, থাইৰয়ড পাইছে, কিন্তু যদি একো নাপায় আৰু শেষত যদি গম পায় যে হয় আপোনাৰ পেনিক এটাকে আছে, তেতিয়াহ'লে আপুনি একেবাৰে চিন্তা কৰিব নালাগে। আৰু ডক্টৰে যিদৰে আপোনাক পৰামৰ্শ দিয়ে আৰু অলৰেডি মই যিখিনি ভিডিঅ'ত ক'লোঁ সেইখিনি আপুনি ফ'ল' কৰাৰ চেষ্টা কৰিব। ধন্যবাদ, আৰু যদি ভিডিঅ' ভাল পাইছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।